দেওবাৰৰ দুপৰীয়াৰ ভাগত প্ৰকৃতিয়ে চলাইছিলে তাণ্ডৱলীলা বৰদৈশিলাৰ উৎপাতত এক প্ৰকাৰ ট্ৰাহিম অনুসূলন হুৰাইছিলে গড়ভঙা বনাঞ্চলৰ জালুকপাহামবাসীয়ে হওক বা নুমুলীগড়বাসীয়ে হওক আৰু সমান্তলভাৱে এই মুহূৰ্তত যি স্থানত উপস্থিত আছোঁ এয়া হৈছে জালুক পাহাম আৰু সতীৰ্থই এটা দৃশ্য দেখুৱাব মোৰ পিছফালৰ ঠাইখিনিৰ যি পৰিৱেশ এই পৰিৱেশ দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব কেনেদৰে ধ্বংসস্তূপত পৰিণত হৈছে আৰু সমান্তৰালভাৱে সোঁফালৰ দৃশ্য দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ এশ এশ বছৰতকৈ অধিক পুৰণি এজোপা গছ সতীৰ্থই জুম কৰি দেখুৱাইছে যে এশ বছৰে নীৰৱে থিয় হৈ থকা গছজোপা আজি উভালি পৰা পৰিলক্ষিত হৈছে আৰু সমান্তলভাৱে জালুকপাহাম প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য দেখুৱাব আনহাতে জালুক পাহাম যিখন চৰকাৰী উপস্বাস্থ্য কেন্দ্ৰ আছে তাৰো দৃশ্য দেখুৱাব এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত হোৱা পৰিলক্ষিত হৈছিলে আৰু এই সময়ছোৱাতে প্ৰায় ডেৰ শতাধিক লোক ইয়াতে আৱদ্ধ হৈ থকা হৈছিলে আৰু সমান্তৰালভাৱে পাঁচখনকৈ গাড়ী সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে আৱদ্ধ হোৱা লোকসকলক এছ ডি আৰ এফ বাহিনী বন বিভাগৰ লোক সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ লোকে তেখেতসকলক উদ্ধাৰ কৰিছে আৰু বৰ্তমান সময়ছোৱাত ইয়াৰে যিসকল স্থানীয় লোক আছে তেখেতসকলে কিন্তু যথেষ্ট ক্ষতি হোৱা পৰিলক্ষিত হৈছে আৰু এয়া জালুক পাহামৰ যি দৃশ্যত আজি দেখুৱালোঁ সেয়া হৈছে জালুক পাহাম আৰু ইয়াতে যিহেতু একৈশখনকৈ গাঁও আছিলে তাৰে সকলোখিনি গাঁৱৰ ভিতৰত জালুক পাহাৰ আৰু নুমুলি পাহাম বেছিকৈ ক্ষতি হৈ গৈছে বুলি ইয়াৰে স্থানীয় লোকে জনাইছে বা আৰু আমি আহি সেই গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত সেইখিনি দেখিবলৈ সক্ষম হৈছোঁ কওকচোন গোটেই কথাখিনি কালি চানডে আছিলে আমি মানে মোৰ লগৰ চাৰিজনমান ল'ৰা আমি

ফৰেষ্টিছিল কি ক্ষতি হৈছ ৰবিবাৰ কালি আবেলি তিনিটামান বজাত তাৰমানে বতাহ বৰষুণ আহি কিনে সেনেকে ঘৰ চৰ অৱস্থা একদম নাইকিয়া বনাই দিছে আৰু এতিয়া ধান খেতি নাই কাপোৰ কানি ক'ত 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 উৰাই লৈ গ'ল টিং চিং উৰাই লৈ গেল এতিয়া নাই আৰু অৱস্থাই নাই আৰু ঘৰ একোৱেই নাই আৰু অঁ বিৰস্ত কৰি পেলাইছে গছ গছনিও নাই তামোল চামোল গোটাই ভাঙি উৎপাত এতিয়া আৰু এনেকুৱা হ'ব লগা আৰু বহুত কত বছৰ লাগিব আৰু এনজয় কৰিব লগা এতিয়া এই গোটাই গোটাই আৰু গোটাই গাঁওখিনিয়ে গোটাই হৈছে আৰু আনাৰ গাঁৱত এনে চল্লিছ ঘৰমান আছে অঁ গোটেই ঘৰটোৱে গৈছে এই উপায় নাই আৰু এনেকৈ কিবা কিবি টিং চিং এখন ৰ ডিগ নে থাকিলেও আৰু উপায় নাই অঁ পকী খৰ চহৰ গোটেই ভাঙি গ'ল অঁ ৱালটো ভাই তামোল গছ ভাঙি নে অঁ এই তামোল গছ ভাঙিনে ৱালখন ভাঙি গ'ল এই জালুকহাম